নমস্কাৰ, মই নাজিৰ আহমেদ। মই মৰিবলৈ নিবিচাৰোঁ, মোক বচা। মৃত্যুৰ কিছু সময়ৰ পূৰ্বে এনেকৈ নিজৰ মেনেজাৰক কৈছিল অভিনেতা পৰিচালক সতীশ কৌশিকে। সতীশ কৌশিকৰ মৃত্যুৰ পাছতে সমগ্ৰ ঘটনাত ৰহস্য ঘনীভূত হৈছে। আৰক্ষীয়ে সমগ্ৰ বিষয়টোক লৈ তদন্ত আৰম্ভ কৰিছে আৰু এই তদন্ততে ওলাইছে কেতবোৰ ন ন তথ্য। এই মুহূৰ্তত আপোনালোকক এটা ডাঙৰ খবৰ দিবলৈ ওলাইছোঁ। মই মৰিবলৈ নিবিচাৰোঁ, মোক বচা। অভিনেতা সতীশ কৌশিকে মৃত্যুৰ কিছু সময়ৰ পূৰ্বে এনেকৈ আহ্বান জনাইছিল নিজৰ মেনেজাৰক। সেয়ে আছিল মৃত্যুৰ পূৰ্বে অভিনেতা সতীশ কৌশিকৰ শেষ বাক্য। মেনেজাৰ সন্তোষ ৰায়ে এই কথা প্ৰকাশ কৰিছে আৰক্ষীৰ ওচৰত। হাস্পতাললৈ যোৱাৰ পথতে গাড়ীতে শুই পৰিছিল অভিনেতাগৰাকী। উশাহ নিশাহ লোৱাত যথেষ্ট কষ্ট পাইছিল, অস্বাভাৱিক অনুভৱ কৰিছিল আৰু তাৰ পাছতে হাস্পতাললৈ লৈ যোৱা হৈছিল তেওঁক আৰু হাস্পতালত তেওঁক মৃত ঘোষণা কৰা হৈছিল। অভিনেতা পৰিচালক সতীশ কৌশিকৰ মৃত্যুক লৈ এতিয়া ৰহস্য ঘনীভূত হৈছে। মৃত্যুৰ পূৰ্বে তেওঁ পাৰ্টি কৰা ফাৰ্ম হাউচত ওলাইছে আপত্তিজনক সামগ্ৰী। এই কথা প্ৰকাশ কৰিছে অনুসন্ধানকাৰী আৰক্ষীৰ দলে। মৰণোত্তৰ পৰীক্ষাত হাৰ্ট এটেক হৈ মৃত্যু হোৱাৰ তথ্য ইতিমধ্যে লাভ কৰিছে আৰু সমগ্ৰ ঘটনাৰ তদন্ত আৰক্ষীয়ে অব্যাহত ৰাখিছে। বন্ধু বিকাশমালৰ সৈতে ফাৰ্ম হাউচত পাৰ্টি কৰিছিল সতীশ কৌশিকে আৰু তাৰ পাছতে তেওঁ অসুস্থ হৈ পৰিছিল আৰু অসুস্থ হৈ মাজনিশা তেওঁৰ মৃত্যু হৈছিল। পাৰ্টিত কোন কোন আছিল সেয়াও অনুসন্ধান কৰিছে আৰক্ষীয়ে। সতীশ কৌশিকৰ মৃত্যুৰ পূৰ্বৰ যি পাৰ্টি আছিল সেই পাৰ্টিত 18-20 লোক থকা বুলি সন্দেহ কৰা হৈছে আৰু পাৰ্টিত অংশগ্ৰহণ কৰা প্ৰতিজন লোককে সোধা পোছা কৰিব আৰক্ষীয়ে, কাৰণ এই ঘটনাক লৈ এতিয়া ৰহস্য ঘনীভূত হৈছে। আৰক্ষীয়ে পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে অভিনেতাগৰাকীৰ তেজৰ নমুনা। তেওঁ সেই পাৰ্টিত অত্যধিক সুৰাপান কৰিছিল নেকি সেই সন্দৰ্ভতো জানিবলৈ চেষ্টা কৰিছে আৰক্ষীয়ে। পাৰ্টিত অভিনেতাগৰাকীয়ে সুৰাপান কৰিছিল নেকি, অন্য কিবা মাদক দ্ৰব্য সেৱন কৰিছিল নেকি যাৰ ফলত তেওঁৰ স্বাস্থ্যৰ অৱনতি ঘটিছিল সেয়াও আৰক্ষীয়ে তদন্ত কৰিছে। ফাৰ্ম হাউচৰ গৰাকীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনিছে পত্নীয়ে। বিকাশমালৰ যিগৰাকী ফাৰ্ম হাউচৰ গৰাকী তেওঁৰ বিৰুদ্ধে অভিযোগ আনিছে যে ধনৰ লেনদেনৰ বাবে বিকাশমালৱে সতীশ কৌশিকক হত্যা কৰাৰ অভিযোগ আনিছে। সেই সন্দৰ্ভতো আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। কিন্তু সতীশ কৌশিকৰ এই যি মৃত্যুৰ ঘটনা, এই ঘটনা ক্ৰমাৎ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে, কাৰণ যিটো ফাৰ্ম হাউচত তেওঁ পাৰ্টি কৰিছিল সেই পাৰ্টিটোৰ যিগৰাকী স্বত্বাধিকাৰী বিকাশমালো, সেই বিকাশমালৰ দ্বিতীয়গৰাকী পত্নীয়ে অভিযোগ আনিছে যে সতীশ কৌশিক আৰু বিকাশমালৰ ধনৰ লেনদেনক লৈ কিবা মতানৈক্য হৈ আছিল। আৰক্ষীয়ে লগতে সেইসকল লোককো সোধা পোছা কৰিব, পাৰ্টিত কিবা মাদক দ্ৰব্য সেৱন কৰিছিল নেকি অত্যধিক ৰূপত, সেই বিষয়েও তদন্ত কৰা হ'ব। কিন্তু শেষ মুহূৰ্তত নিজৰ মেনেজাৰক গাড়ীত গৈ থকা অৱস্থাত যেতিয়া তেওঁক হাস্পতাললৈ লৈ যোৱা হৈছিল সেই সময়ত সতীশ কৌশিকে শেষবাৰৰ বাবে মেনেজাৰ সন্তোষ ৰায়ক কৈছিল যে মই মৰিবলৈ নিবিচাৰোঁ, মোক বচা। আৰু তাৰ পাছতে সকলোকে শোকস্তব্ধ কৰি বিদায় মাগিলে সতীশ কৌশিকে। অভিনেতা আছিল, পৰিচালক আছিল, প্ৰযোজক আছিল আৰু কমেডিয়ানৰ শিতানত তেওঁ ফিল্মফেয়াৰ বঁটাও লাভ কৰিছিল। মিষ্টাৰ ইণ্ডিয়াৰ চৰিত্ৰৰ বাবে, কেলেণ্ডাৰ যিটো চৰিত্ৰ আছিল সেই চৰিত্ৰৰ বাবে তেওঁ যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছিল। দিৱানা মস্তানাৰ পাপু পেইজাৰ চৰিত্ৰৰ বাবেও তেওঁ যথেষ্ট সমাদৰ লাভ কৰিছিল। আৰু তাৰ পাছতে বলিউডৰ এই দিগ্গজ অভিনেতাগৰাকীৰ মৃত্যুত শোকস্তব্ধ হৈছে সমগ্ৰ দেশবাসী আৰু বিষয়টোক লৈ যিহেতু ৰহস্য ঘনীভূত হৈছে তাকে লৈ তদন্ত জোৰদাৰ গতিত চলাইছে আৰক্ষীয়ে।